Hey guys, welcome to my channel. आज फिर से हम मतलब असमीज का व्लॉग बनाएगा क्योंकि बहुत ज्यादा रिक्वेस्ट मिला है हमको. तो आई विल बी कंटिन्यूइंग माई व्लॉग्स विद असमीज लैंग्वेज. और जो भी नॉन असमीज लैंग्वेज असमीज है वो लोग मेरा वीडियो समझ ही रहा होगा. अगर नहीं समझ रहा है तो आप लोग कॉमेंट डाउन बिलो सो दैट आई विल नो योर कन्वीनियंस. নমস্কাৰ ৰহনমনিয়া লগৰবোৰ, আজি মই আকৌ এটা ব্লগ বনাই আছো অসমীয়া কথা কৈ কিনি. তো আমি মই এতিয়া কৈ আছো শ্বপিং মলত মোৰ হেৰি লগৰজনীৰ লগত. আমি দুইজনী আজি হেৰি ইউনিক কিবা কৰিছো, টুইনিং কৰি কিনি চেম ড্ৰেছ পিন্ধি আছো. এইটো পাছত আমি কৈ আছো হেৰি শ্বপিং মলত যাম বুলি ভাবিছো. তো গাইজ, উই আৰ অন দ্য ৱে. আমি কৈ আছো শ্বপিং মলত যে চাম, আৰু পইচাটো নাই পকেটত, কিন্তু অকণমান ফুৰি লওঁ আৰু দেই. আমি এতিয়া ওলাই আছো, নাজানো কি কৰিম, কিন্তু কি কিনিম মই নাজানো, মই নিজে নাজানো মই কি কিনিব আছে. তো আমি গৈ আছো মাৰ্কেটত আৰু হেৰি কি কয় চবে আমাক ফুৰি ফুৰি কিনি চাইছে আৰু বেলেগ বেলেগ হেৰি কিবা লাগিছে, মানে লাজ লাগিছে. এইটো মোৰ লগৰজনীও লাজ লাগিছে. আমি টুইনিং কৰি কিনে কৈছোঁ আৰু পাছত মই অসমীয়া কৈ আছে, বেলেগ মানুহে শুনি কিনি সিহঁতি ভাবিছে চাগে এইটো কি অসমীয়া কৈ ফুৰিছ বুলি. তো মোক লাজো লাগিছে, কিন্তু অকণমান লাজটো আঁতৰাই দিব লাগিব, নহয় নে নহয় কোৱাচোন. চাই থাকোঁতে আমি ক'ত কি কৰিম সেইবোৰ চাই থাকিবা দেই আৰু হাঁহি থাকিবা. চাম আৰু কি কি ল'ব কাৰণে বস্তু পাই নে নাই. হেৰি লিকুইড ডিটাৰ্জেণ্টবোৰ, হেৰি কাপোৰ ধুব ধুবৰ কাৰণে চাৰ্ফ লাগি ডিটাৰ্জেণ্ট, তো সেইবোৰ ল'ব কাৰণে আমি গৈ আছোঁ. তো ভুটীয়া মাৰ্কেট লগে যাম চাগে, তাত হেৰি কি কয় অকণমান হেৰি ড্ৰেছ পাম নে নাই চাম আৰু আৰু থাকিলে ল'ম, নাথাকিলে নলওঁ ন. মোৰ ফ্ৰেণ্ডজনী পূৰা লাজ কৰিছে, মানুহে ইমান ঘূৰি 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 চাইছে. আমি হেৰি কল ভুটীয়া মাৰ্কেটত, কিন্তু এইটো নহয় ছেকেণ্ড ছেকেণ্ড ৱালা কোন চাই, অ' এইটো ফাৰ্ষ্ট আৰু এইটো ছেকেণ্ড ৱালা. মই ইয়াত বা হেৰি বস্তুবোৰ ল'বৰ কাৰণে ভাল পাওঁ, তো চাই লওঁ আৰু ভাল পাম নে নাই. সেইটো হয় আমাৰ ডিব্ৰুগড়ৰ ভুটীয়া মাৰ্কেট ন. তো আপুনি সিহঁতি চাই লওক আৰু আমাৰ ভুটীয়া মাৰ্কেট ডিব্ৰুগড়ৰ শ্বপ নম্বৰ ছিক্স থা না ইন যো আয়া তো শ্বপ নম্বৰ ছিক্স কোন চাই না. শ্বপ নম্বৰ ছিক্স কোন চা হে না, শ্বপ নম্বৰ ছিক্স কোন চা হে, ইয়ে কোন চা হে, ও টু পিসেস আউটফিট হ্যাঁ টু পিসেস আউটফিট হ্যাঁ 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 একটু দেখাও সিম্পল বালা হ্যাঁ দিয়ে গাইস ये सब ना अच्छा नहीं लगा हमको, सिंपल वाला पसंद है. ये तो सामी दो हेरी टू पीसेस आउटफिट्स आए सो, किंतु याद हेरी डिजाइनर से बेसी प्रिंटेड था के लिए मैं भाल ना बाओ ही, तो कारण मैं सिंपल साया सो तो साइलोंग और भाल बाम नहीं ना. এইজনীয়ে টু পিচেছ ড্ৰেছ বহুত ভাল পায়, কেলে ক'লে টু পিচেছ ল'লে আমাৰ হেৰি ইমান টেনশ্যন নহয়, মানে পেণ্টটো পিন্ধিলে টপটো কোনটো পিন্ধিম এনেকুৱা টেনশ্যন নাথাকে না, সেইটো কাৰণে মই টু পিচেছ আউটফিটছ মই কালেকশ্যন কৰি আছোঁ আৰু মই ভাল পাওঁ. আপুনি ক'ত আজিকালি হেৰি কালেকশ্যনটো ভাল নাই, সেইটো কাৰণে মই ভুটীয়া মাৰ্কেটত লৈ আছোঁ দেই. তো মই নিজক চাই লৈছো দেই, ভাল লাগিলে ল'ম আৰু নালাগিলে নলওঁ আৰু. ভাল লাগিছে নে নাই,
মই সোয়াই না তোহটক পিঠাইছো প্রিটি লাগ রে ইসকো ইউটিউবার কোন সিলেক্ট করলা মানে তিনটা চাইছিল কিন্তু দুইটা সিলেক্ট করেছো দুটা লবা মই লই কই আছো কোন কোন কো একটা থ্রি পিসেস আউটফিটস আর একটা আছে টু পিসেস আউটফিটস এই পার্টিনি বহুত ভাল দেবকার আহিলে এই মার্কেট এই দোকান আহিবা দেই শপ নাম্বার 6 তোমার শপিং এক্সপিরিয়েন্স কোৱা ইয়াত মই হেৰি ছেকেণ্ড টাইম আহিছোঁ মানে ইয়াত ডিব্ৰুগড় অহা বছৰত ছেকেণ্ড টাইম আহিছোঁ ফাৰ্ষ্ট টাইমত আমি আহিছিলোঁ তেতিয়াও মই এটা লৈ গ'ল আৰু এতিয়া আৰু লৈ গৈছোঁ বহুত ভাল মানে কালেকশ্যন থাকি আৰু মানে মোৰ টাইপৰ কালেকশ্যন ইয়াত পাওঁ সেইটো কাৰণে মই ইয়াত আহি কিনি ভাল পাওঁ আৰু আজিকালি হেৰি আৰ্বানিকত মই কৰোঁ কিন্তু আৰ্বানিকৰ শ্বপিংটো আজিকালি অকণমান বেয়া হৈছে হেৰি ড্ৰেছটো ভাল লাগিছে ন মোক মেটচ কৰিছে নে নাই তহঁতে মোক কমেণ্টছত ক'বা দেই তহঁতক মই নিজে নাচাই কিনে আপুনিহঁতক মই দেখাই দিছোঁ সেইটো কাৰণে দেই তোমালোকে কমেণ্ট কৰি দিবা কমেণ্ট কৰি কিনে মোক ক'বা কেনেকুৱা লাগিছে দেই এতিয়া আমি ওলাই আছোঁ আৰু হেৰি বিশাল মাৰ্কেটত গৈছোঁ চাই লওঁ আৰু বিশাল মাৰ্কেটত হেৰি কি বস্তুবোৰ ল'ব আছে না সেইটো কাৰণে লওঁ আৰু আমি আহি গ'ল বিশাল মাৰ্কেট ইয়াত চাই লওঁ আৰু কি কি লাগে কি নালাগে ব্লগ ভিডিঅ' বনাবৰ কাৰণে ইয়াত হেৰি বিশাল মাৰ্কেটত এলাও নাই কিন্তু মই লুকাই লুকাই কিনে মই বনাই আছোঁ তহঁতি চাই থাকিবি লাজ লাগিছে ভয়ো লাগিছে আৰু কি কৰিম আৰু চাই থাকিবি দেখ চাই আছে সি চলো চাই লওঁ আৰু লৈ ল'ম ভাল লাগিলে লৈ ল'ম আৰু চাহ পুৰা চাহ মাক গাইজ আমি ওলাইছোঁ হেৰি বিশাল মাৰ্কেটত বা আমি হেৰি নিজৰ ৰুমত গৈ আছোঁ এতিয়া চব্জি মাৰ্কেট হা চব্জি মাৰ্কেটত যাম সেইটো পাছত আমি হেৰি গুচি যাম আৰু দেই আৰু কি কৰিম ৰাতি হৈছে মানে বিশাল মাৰ্কেটত হেৰি ফুৰি কিনে ৰাতি হৈ গ'ল কিন্তু মানে চাম আৰু হেৰি চব্জিটো লৈ কিনে হেৰি গ্ৰীণ ভেজটো ল'ম সেইটো পাছত আমি খুচি যাম দেই ৰাতি টাইমৰ ভিউটো ইমান ভাল ন গাইজ আমি হেৰি চব্জি বজাৰটো আহি গ'ল আজি মই ৰিক্সা লোৱা নাই কেলে গ'লে ৰিক্সা লৈ কিনে আমাৰ পইচা এনেও ৱেষ্ট হৈ যায় সেইটো কাৰণে আজি ৰিক্সা নলৈ কিনে আমি গৈছোঁ আৰু আছোঁ মোৰ লগৰজনীৰ লগত তো চব্জি বজাৰত হেৰি কি কি চব্জি লাগে গ্ৰীণ ভেজিটেবলছবোৰ ল'ম এইটো পাছত আমি খুচি যাম চ' গাইজ আমি এতিয়া গৈ আছোঁ ৰুমত নিজে ৰুমত গৈ আছোঁ মানে হেৰি ফাৰ্ষ্ট হেৰি ভিডিঅ'ত মোৰ হেৰি অসমীয়া কোৱাৰ কাৰণে তহঁতি ইমান ছাপৰ্ট কৰিছে সেইটো কাৰণে মই অসমীয়া গৈ কিনে মই কণ্টিনিউ কৰি আছোঁ তো তহঁতি মোক সেইটো নিচিনা এনেকুৱা সেই মৰম আৰু ছাপৰ্ট দি থাকিবা দেই বহুত ভাগৰ লাগিছে সেইটো কাৰণে ৰিক্সা লৈ কিনে গৈ আছোঁ আমি বহুত ভাগৰ লাগিছে উইথিন টু মিনিটছ আমাৰ ৰুমটো আহি যাব কিন্তু বহুত ভাগৰ লাগিছে সেইটো কাৰণে লৈছোঁ দেই চ' গাইজ আজিৰ ভিডিঅ'টো ইমানলৈকে আছিলে এতিয়ালৈকে তই ইমান ভালকৈ মোৰ ভিডিঅ'টো চাই থকাৰ কাৰণে থেংক ইউ সেইটো নিচিনা কি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা